নমস্কাৰ আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আমি শিকিবলৈ যত্ন কৰিম হুম আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰোঁ হুম আমি ইন্ট্ৰোগেটিভ সেন্টেন্সত ব্যৱহাৰ কৰোঁ হুম আমি এজ এ কনজাংকশন হিচাপে বিভিন্ন বাক্যত ব্যৱহাৰ কৰোঁ আমি হুমৰ বিভিন্ন ৰূপো ব্যৱহাৰ কৰোঁ আমি কওঁ উইথ হুম ফৰ হুম এবাউট হুম এনে ধৰণে হুম আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিম তাৰ বিষয়ে শিকিম আজিৰ এই ভিডিঅ'টোত গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব শেষলৈকে চালে আপোনালোকে ডেফিনেটলি হুমৰ প্ৰত্যেকটো ইউজৰ বিষয়ে জানিব পাৰিব আৰু যদি ভিডিঅ'টো চাই ভাল পায় লাইক আৰু শ্বেয়াৰ কৰি যাবলৈ সমূলি নাপাহৰিব সকলোৰে মাজত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰে প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব সো আহক এটা ভিডিঅ'টো আৰম্ভ কৰোঁ হুমৰ বিষয়ে জানিবলৈ যাওঁতে আমি হু আৰু হুমৰ মাজত যেটো ডিফাৰেন্স হয় তাৰ বিষয়ে জানি ল'ব লাগিব সো আপোনালোকে যদি হুৰ বিষয়ে নাজানে হুৰ ভিডিঅ'টো চোৱা নাই ডেসক্ৰিপচন বক্সত সেই ভিডিঅ'টোৰ লিংক দিয়া আছে আপোনালোকে চাই লৈ শিকি ল'ব পাৰিব সো এতিয়া চাওক হু আমি কেনেকুৱা অৰ্থত ব্যৱহাৰ কৰোঁ হু আমি ব্যৱহাৰ কৰোঁ সদায় সাবজেক্টৰ লগত আৰু হুম ব্যৱহাৰ কৰোঁ আমি সদায় অবজেক্টৰ লগত সো সদায় মনত ৰাখিব হুটোৱে কোনে বুজাব আৰু হুমটোৱে কাক বুজাব যেতিয়া আমি কোনে বুলি প্ৰশ্ন কৰিবলৈ যাম তেতিয়া আমি ব্যৱহাৰ কৰিম হু আৰু যেতিয়া আমি কাক বুলি প্ৰশ্ন কৰিবলৈ যাম তেতিয়া আমি ব্যৱহাৰ কৰিম হুম সো সদায় মনত ৰাখিব হুটো সদায় সাবজেক্টক আমি কোৱেশ্চন কৰিম আৰু হুমটোৰ দ্বাৰা আমি সদায় অবজেক্টক কোৱেশ্চন কৰিম এতিয়া আপোনালোকৰ বাবে এটা এক্সাম্পল আছে এক্সাম্পলটো চাওক কি কৈছে হি ইনভাইটেড হাৰ হি তেওঁ তাইক নিমন্ত্ৰণ দিছিল সো এতিয়া চাওক এই বাক্যটো আমি ক'ব পাৰো যে তেওঁ কাক নিমন্ত্ৰণ দিছিল বুলি আমি বাক্যটোৰ দ্বাৰা ক'ব পাৰো সো যেতিয়া আমি কাক বুলি কম তেতিয়া এই হিটোৰ ঠাইত আমি সিম্পলি ব্যৱহাৰ কৰিম হু ইনভাইটেড হার তাইক কোনে নিমন্ত্ৰণ দিছিল সো বাক্যটো চাওক তাইক কোনে নিমন্ত্ৰণ দিছিল হৈ পৰিলে সো যদি মই কওঁ তেওঁ কাক নিমন্ত্ৰণ দিছিল এই হাৰটোৰ ওপৰত কোৱেশ্চন কৰো কাক নিমন্ত্ৰণ দিছিল এই তেতিয়া ওলাই পৰিব কাকটো তেতিয়া আমি ব্যৱহাৰ কৰিম হুম সো তেতিয়া আমি বাক্যটো কম চাওক পাস্ট টেন্স হুম আমি পাস্ট টেন্স কোৱাৰ লগে ডিড ব্যৱহাৰ কৰিলো আমি কলো যে হুম ডিড হি ইনভাইট সো আমি এনেদৰে হু আৰু হুম ব্যৱহাৰ কৰো সো আপোনালোকৰ বাবে দুটামান এক্সাম্পল আছে এক্সাম্পল কেইটা চাওক Next sentence কি আছে চাওক whom did you invite yesterday whom did you invite so past indefinite tense or বাক্য so past indefinite tense or আমি did use কৰিলো whom did you invite yesterday তুমি যোৱা কালি কাক নিমন্ত্ৰণ দিছিলা বুলি কওঁতে আমি কলো whom did you invite yesterday ঠিক তেনে ধৰণে next sentence চাওক মই future tense লৈছো so মই কৈছো যে whom will they invite to the meeting তেখেতসকলে বা হিহতি মিটিংলৈ কাক নিমন্ত্ৰণ দিব সো তেনেকুৱা ক্ষেত্ৰত আমি কাক বুলি ক'বৰ কাৰণে আমি whom ব্যৱহাৰ কৰিলো আমি বাক্যটো ক'লো যে whom will they invite to the meeting খনলৈ হিহতি কাক নিমন্ত্ৰণ দিব সো এতিয়া চাও আমি whom এজ এ কনজাংকশন হিচাপে কেনেদৰে ব্যৱহাৰ কৰিম যেতিয়া আমি whomটো এজ এ কনজাংকশন হিচাপে ব্যৱহাৰ কৰিবলৈ যাম তেনে ক্ষেত্ৰত whomটোৱে সদায় যাক বুজাব সো যেতিয়া আমি দুটা বাক্য সংযোগ কৰি ক'বলৈ যাম আৰু বাক্য দুটা সংযোগ কৰোতে যদি আমি whom এজ এ কনজাংকশন হিচাপে ব্যৱহাৰ কৰো তেনে ক্ষেত্ৰত সেই whomটোৰ সদায় মিনিং ওলাই কাক সো আপোনালোকৰ বাবে দুটা এক্সাম্পল আছে এক্সাম্পলৰ মাধ্যমেৰে বুজক সো এতিয়া দেখিছে আপোনালোকে whom মানে যাক বুজাব সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে I know the boy মই লৰাজনক চিনি পাও whom you invited yesterday তুমি যাক যোৱাকালি নিমন্ত্ৰণ দিছিলা সো বাক্যটো চাওক I know the boy মই লৰাজনক চিনি পাও you invited him yesterday তুমি তেওঁক যোৱাকালি নিমন্ত্ৰণ দিছিলা সম্পূৰ্ণ দুটা বাক্য এই দুটা বাক্য যদি আমি সংযোগ কৰিবলৈ যাওঁ আমি কেনেদৰে কম আমি কম যে মই লৰাজনক চিনি পাও তেওঁক তুমি যোৱাকালি নিমন্ত্ৰণ দিছিলা সো আমি ক'ব পাৰো যে মই লৰাজনক চিনি পাও যিজনক তুমি বা যাক তুমি যোৱাকালি নিমন্ত্ৰণ দিছিলা সো যিজন বা যাক বুলি ক'বলৈ আমি whom ব্যৱহাৰ কৰিলো আমি বাক্যটো ক'লো যে I know the boy whom you invited yesterday যাক তুমি যোৱাকালি নিমন্ত্ৰণ দিছিলা সো এনে ধৰণে আমি যাক বুজাবৰ কাৰণে আমি whom বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো এটা চাওক নেক্সট এক্সাম্পলটো কি কৈছে The girl was crying বাক্যটো চাওক the girl was crying ছোৱালীজনীয়ে কান্দি আছিল তাৰপিছত চাওক whom you abused so বাক্য সম্পূৰ্ণ দুটা বাক্য আছে ইয়াত the girl was crying ছোৱালীজনীয়ে কান্দি আছিল you abused her তুমি তাইক গালি পাৰিছিলা সো বাক্য সম্পূৰ্ণ দুটা সো মই বাক্যটো কৈছো যে তুমি the girl was crying ছোৱালীজনীয়ে কান্দি আছিল you abused her তুমি তাইক গালি পাৰিছিলা সো মই বাক্যটো এনে ধৰণে ক'ব পাৰো যে ছোৱালীজনীয়ে কানি আছিল যিজনীক তুমি যাক তুমি গালি পাৰিছিলা যি গৰাকী ছোৱালীক তুমি গালি পাৰিছিলা তেনে ধৰণে ক'ব পাৰো সো তেনে ধৰণে ক'বলৈ যাওঁতে আমি বাক্যটোত whom ব্যৱহাৰ কৰিলো আমি ক'লো যে the girl was crying ছোৱালীজনীয়ে কানি আছিল whom you abused যাক তুমি গালি পাৰিছিলা সো এনে ধৰণে আমি কনজাংকশনৰ কাৰণে
whom ব্যৱহাৰ কৰোঁ যাৰ অৰ্থ ওলাই যাক যিজন যিগৰাকী সো তেনেকুৱা অৰ্থত আমি whom ব্যৱহাৰ কৰোঁ সো আপোনালোকে এনে ধৰণৰ বিভিন্ন বাক্য বনাবলৈ যত্ন কৰক আপোনালোকৰ বাবে এইখিনি কথা সহজ হৈ পৰিব এতিয়া চাও আমি with whom কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিম with whom আমি ইন্টাৰোগেটিভ সেন্টেন্সটো ব্যৱহাৰ কৰিব পাৰোঁ আমি এজ এ কনজাংকশন হিচাপেও ব্যৱহাৰ কৰিব পাৰোঁ যেতিয়া আমি with whom কোনো এটা বাক্যত ইন্টাৰোগেটিভ সেন্টেন্সৰ কাৰণে ব্যৱহাৰ কৰোঁ তেতিয়া বাক্যটোৱে বুজাই লগত কাৰ লগত বুলি বুজাবলৈ যাওঁতে আমি ব্যৱহাৰ কৰোঁ with whom টো সদায় মনত ৰাখিব কাৰ লগত বুজাবলৈ যাওঁতে আমি with whom ব্যৱহাৰ কৰোঁ সো আপোনালোকৰ বাবে দুটা এক্সাম্পল আছে এই এক্সাম্পল দুটা চালে আপোনালোকে অতি সহজে বুজিব পাৰিব সো with whom আমি ব্যৱহাৰ কৰোঁ কাৰ লগত যাবা কাৰ লগত খাবা কাৰ লগত থাকিবা সো তেনেকুৱা ক্ষেত্ৰত কাৰ লগত বুজাবৰ বাবে আমি with whom ব্যৱহাৰ কৰোঁ সো ফাৰ্স্ট সেন্টেন্সটো চাওক ফাৰ্স্ট সেন্টেন্সটো কি কৈছে with whom will you go there সো বাক্যটো চাওক with whom আমি ব্যৱহাৰ কৰিলো with whom বাক্যটোৰ পিছৰ অংশ ফিউচাৰ টেন্সৰ আমি কৈছো with whom will you go there তুমি কাৰ লগত তালৈ যাবা তুমি কাৰ লগত তালৈ যাবা বুলি ক'বলৈ যাওঁতে আমি কলো with whom will you go there বাক্যৰ ইন্টাৰোগেটিভ সেন্টেন্সৰ বাকি ষ্ট্ৰাকচাৰ এজ ইট ইজ সেম থাকে জাস্ট আমি বাক্যটোৰ আৰম্ভণিত কাৰ লগত বুজাবৰ কাৰণে আমি with whom ব্যৱহাৰ কৰোঁ ঠিক তেনে ধৰণে নেক্সট সেন্টেন্সটো চাওক নেক্সট সেন্টেন্সটো কি কৈছে with whom আমি বাক্যটোৰ আৰম্ভণিত with whom ব্যৱহাৰ কৰিছো with whom have you taken your breakfast so বাক্যটো চাওক with whom have you taken breakfast মানে কাৰ লগত তুমি ব্ৰেকফাষ্ট কৰিলা কাৰ লগত তুমি ব্ৰেকফাষ্ট কৰিলা বা ব্ৰেকফাষ্ট খালা সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো with whom have you taken breakfast এতিয়া চাও আমি with whom আমি বিভিন্ন বাক্যত এজ এ কনজাংকশন হিচাপে আমি কেনেদৰে ব্যৱহাৰ কৰিম সো with whom যেতিয়া আমি কোনো এটা বাক্যত এজ এ কনজাংকশন হিচাপে ব্যৱহাৰ কৰিবলৈ যাওঁ তেনে ক্ষেত্ৰত আমি বাক্যটোত যেটো with whom ব্যৱহাৰ কৰিম সেই with whom টো অৰ্থ ওলাব যাৰ লগত বুজাবৰ কাৰণে আমি with whom এজ এ কনজাংকশন হিচাপে ব্যৱহাৰ কৰোঁ ধৰক আপুনি ক'ব পাৰে যে তুমি যিজনী ছোৱালী যাৰ লগত বহি আছিলা সেই ছোৱালীজনী মোৰ ভন্টি তুমি যাৰ লগত বহি আছিলা যিগৰাকী ছোৱালীৰ লগত বহি আছিলা সেই ছোৱালীগৰাকী বা যিজনী ছোৱালী মোৰ ভন্টি সো তেনেকুৱা ক্ষেত্ৰত আমি with whom ব্যৱহাৰ কৰোঁ সো দুটা এক্সাম্পল আছে এক্সাম্পলৰ মাধ্যমেৰে বুজক সহজে বুজি পাব সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে the person with whom you are talking বাক্যটো চাওক the person with whom you are talking মানুহজন যিজনৰ লগত তুমি কথা পাতি আছিলা বাক্যটো চাওক লগত বুজাইছে whomটোৱে লগত বুজাইছে with whomটোৱে লগত বুজাব so the person with whom you are talking যিজন মানুহৰ লগত তুমি কথা পাতি আছিলা যিজন মানুহৰ লগত তুমি you were talking যিজন মানুহৰ লগত তুমি কথা পাতি আছিলা সেই মানুহজন কি হয় is my father মোৰ দেউতা হয় তুমি যিজন মানুহৰ লগত কথা পাতি আছিলা you were talking is my father হে গৰাকী মোৰ দেউতা the person with whom you were talking is my father যিজন মানুহৰ লগত তুমি কথা পাতি আছিলা সেইজন মোৰ দেউতা ঠিক তেনে ধৰণে নেক্সট সেন্টেন্স চাওক কি কৈছে I saw an old lady মই এগৰাকী বৃদ্ধ মহিলা দেখিছিলো with whom I wanted to talk যাৰ লগত মই কথা পাতিব বিচাৰিছিলো সো বাক্যটো চাওক I saw an old lady মই এগৰাকী বৃদ্ধ মহিলা দেখিছিলো with whom I wanted to talk যাৰ লগত মই কথা পাতিব বিচাৰিছিলো সো যাৰ লগত সো তেনেকুৱা লগত বুজাই আমি যেতিয়া কোনো এটা বাক্য দুটা বাক্যৰ মাজত সংযোগ স্থাপন কৰো বা আমি দুটা বাক্য সংযোগ কৰো তেনেকুৱা ক্ষেত্ৰত with whom টো আমি এজ এ কনজাংকশন হিচাপেও বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো এই এক্সাম্পল কেইটাৰ পৰা আপোনালোকে হয়তো নিশ্চয় বুজিব পাৰিলে with whom আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰো এতিয়া চাও আমি for whom এতিয়া চাও আমি for whom কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো আমি যেতিয়া ইন্টাৰোগেটিভ সেন্টেন্স এটাত for whom ব্যৱহাৰ কৰিবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত ইন্টাৰোগেটিভ সেন্টেন্সটো উত্তৰ ওলাই কাৰ কাৰণে তুমি এখিনি কৰিলা কাৰ কাৰণে তুমি অপেক্ষা কৰি আছা কাৰ কাৰণে তুমি তালৈ যাবা সো কাৰ কাৰণে বুলি ক'বলৈ যাওঁতে আমি for whom ব্যৱহাৰ কৰো সো আপোনালোকে চাওক for whom মানে কাৰণে সো কাৰণে বুজাবলৈ আমি for whom ব্যৱহাৰ কৰো সো আপোনালোকৰ বাবে দুটা এক্সাম্পল আছে এই এক্সাম্পল দুটাৰ মাধ্যমেৰে যেতিয়া আমি বুজিম আমি অতি সহজে বুজিব পাৰিম সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কিছে for whom আমি বাক্যটোৰ আৰম্ভণিত for whom ব্যৱহাৰ কৰিছো কাৰ কাৰণে সো তাৰ পিছৰ অংশ চাওক for whom
are you waiting for তুমি কাৰ কাৰণে অপেক্ষা কৰি আছা সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো for whom are you waiting for কাৰ কাৰণে তুমি অপেক্ষা কৰি আছা সো তেনেকুৱা ক্ষেত্ৰত আমি for whom ব্যৱহাৰ কৰিলো এতিয়া চাওক এই বাক্যটোত আমি for to বাক্যটোৰ আৰম্ভণিত ইউজ কৰিছিলো আমি for to বাক্যটোৰ শেষতো আমি ইউজ কৰিব পাৰো সো আমি বাক্যটোৰ শেষত ইউজ কৰিও আমি বাক্যটো ক'ব পাৰো আমি for to যেতিয়া বাক্যটোৰ আৰম্ভণিৰ পৰা উঠাই দিম তেতিয়া আমি কম whom are you waiting for whom are you waiting for তুমি কাৰ কাৰণে অপেক্ষা কৰি আছা সো for to আমি বাক্যটোৰ শেষতো ব্যৱহাৰ কৰিব পাৰো ঠিক তেনে ধৰণে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো চাওক কি কৈছে for whom আমি ব্যৱহাৰ কৰিছো বাক্যটো চাওক for whom কাৰ কাৰণে তাৰ পিছত ফিউচাৰ টেন্সৰ হোৱাৰ কাৰণে আমি will ব্যৱহাৰ কৰিলো for whom will you send তুমি পঠাবা will you send this flower এই ফুলপা তুমি কাৰ কাৰণে পঠাবা সো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো for whom will you send this flower তুমি কাৰ কাৰণে এই ফুলপা পঠাবা আমি বাক্যটো এনেকেও ক'ব পাৰো whom will you send this flower for whom will you send this flower for আমি flowerৰ পিছত for টো ব্যৱহাৰ কৰিব পাৰো আমি ক'ব পাৰো যে whom will you send this flower for এতিয়া চাওক আমি for whom আমি কনজাংশন হিচাপে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো সো আমি যেতিয়া কোনোবা এটা বাক্যত for whom এজ এ কনজাংশন হিচাপে ব্যৱহাৰ কৰিম তেনেকুৱা ক্ষেত্ৰত for whom ৰ অৰ্থটো ওলাই যাৰ কাৰণে তুমি এটো কিনিছিলা যাৰ কাৰণে তুমি এটো কৰিলা তেও মোৰ ভাইটি তেও মোৰ ভন্টি তেনেদৰে আমি বিভিন্ন বাক্য ক'ব পাৰো সো আপোনালোকৰ বাবে দুটা এক্সাম্পল আছে আমি কনজাংশন হিচাপে কেনেদৰে ব্যৱহাৰ কৰো তাৰ বিষয়ে শিকিলো সো ফাৰ্স্ট এক্সাম্পল চাওক ফাৰ্স্ট এক্সাম্পল কি কৈছে the boy is a fool লৰাজন এজন মূৰ্খ তাৰ পিছত চাওক মই কি ব্যৱহাৰ কৰিছো for whom you are crying সো লৰাজন এজন মূৰ্খ for whom you are crying যাৰ বাবে তুমি কান্দি আছা সো যিজন লৰাৰ বাবে তুমি কান্দি আছা হে লৰাজন এজন মূৰ্খ বা যাৰ কাৰণে তুমি কান্দি আছা হে লৰাজন এজন মূৰ্খ সো তেনেকুৱা ক্ষেত্ৰত আমি কলো the boy is a fool for whom you are crying the boy is a fool for whom you are crying লৰাজন এজন মূৰ্খ যাৰ কাৰণে তুমি কান্দি আছা এই বাক্যটো আমি এনেদৰে ক'ব পাৰো আমি for টো হেখটো ক'ব পাৰো আমি ক'ব পাৰো যে the boy is a fool whom you are crying for the boy is a fool whom you are crying for আপোনালোকে for টো বাক্যটোৰ হেখটো ব্যৱহাৰ কৰিব পাৰে এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে the girl ছোৱালীজনী the girl for whom যাৰ কাৰণে ছোৱালীজনী the girl for whom you bought the gift তুমি গিফটটো কিনিছিলা is my sister তাই মোৰ ভন্টি The girl for whom you bought this gift is my sister. তুমি যাৰ কাৰণে এই গিফটটো কিনিছিলা তাই মোৰ ভন্টি যাৰ কাৰণে সো আমি for টো লাষ্টটো ইউজ কৰিব পাৰো আমি ক'ব পাৰো যে the girl whom you bought this gift for is my sister. তুমি যাৰ কাৰণে গিফটটো কিনিছিলা তেখেত মোৰ ভন্টি সো তেনেকুৱা ক্ষেত্ৰত আমি for whom এজ এ কনজাংশন হিচাপেও ব্যৱহাৰ কৰো আপোনালোকো এনে ধৰণৰ দুই চাৰিটা সেন্টেন্স বনাবলৈ যত্ন কৰক ডেফিনেটলি আপোনালোকৰ বাবে for whom বা এজ এ কনজাংশন হিচাপে ইন্টাৰোগেটিভ সেন্টেন্স হিচাপত আমি কেনেদৰে ইউজ কৰিম সহজ হৈ পৰিব এতিয়া চাও আমি about whom আমি কেনেদৰে ইন্টাৰোগেটিভ সেন্টেন্স আৰু কেনেদৰে আমি এজ এ কনজাংশন হিচাপে ব্যৱহাৰ কৰিম সো about whom যেতিয়া আমি কোনো এটা বাক্যত ব্যৱহাৰ কৰো about টো সদায় বিষয় বুজায় কাৰ বিষয়ে সো এই কাৰ বিষয়ে বুলি যেতিয়া আমি কোৱেশ্চন কৰিবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি about whom ব্যৱহাৰ কৰো সো আপোনালোকৰ বাবে দুটামান এক্সাম্পল আছে এক্সাম্পলৰ মাধ্যমেৰে বুজিবলৈ যত্ন কৰো সো ফাৰ্স্ট এক্সাম্পলটো চাওক কি কৈছে about whom সো ফাৰ্স্ট আমি ব্যৱহাৰ কৰিছো about whom did you want to know about whom কাৰ বিষয়ে সো এই বাক্যটো চাওক আমি about whom যেটা ব্যৱহাৰ কৰিম বিষয়ে বুজাব অবজেক্টটোৰ বিষয়ে সো এটা চাওক about whom did you want to know কাৰ বিষয়ে তুমি জানিব বিচাৰিছিলা সো কাৰ বিষয়ে জানিব বিচাৰিছিলা বুলি কোনটা আমি কলো about whom did you want to know আমি about টো বাক্যটোৰ আৰম্ভণিটো ইউজ কৰিব পাৰো আমি বাক্যটোৰ শেষটো ব্যৱহাৰ কৰিব পাৰো আপোনালোকে যেনে ধৰে আপোনালোকৰ কমফৰ্টেবল ফিল হয় তেনে ধৰে আপোনালোকে ব্যৱহাৰ কৰিব পাৰো আমি ক'ব পাৰো যে whom did you want to know about তুমি কাৰ বিষয়ে জানিব বিচাৰিছিলা তেতিয়া আমি কলো whom did you want to know about whom did you want to know so এনেদৰেও আমি ক'ব পাৰো এটা চাওক নেক্সট সেন্টেন্সটো আমি ব্যৱহাৰ কৰিছো about whom so about whom has she searched on YouTube so বাক্যটো চাওক about whom কাৰ বিষয়ে has she searched তাই বিচাৰিছিল ক'ত বিচাৰিছিল
on YouTube YouTubeত তাই কাৰ বিষয়ে বিচাৰিছিল কাৰ বিষয়ে জানিব বিচাৰিছিল সো তেনেকুৱা ক্ষেত্ৰত আমি about whom ব্যৱহাৰ কৰিলো about whom has she searched on YouTube কাৰ বিষয়ে তাই YouTubeত সাৰ্চ কৰিছিল সো তেনেকুৱা ক্ষেত্ৰত about whom সো about to আপোনালোকে বাক্যটোৰ হেখটো ব্যৱহাৰ কৰিব পাৰে about whom to আমি as a conjunction হিচাপেও বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো আমি যেতিয়া as a conjunction হিচাপে ব্যৱহাৰ কৰো তেনে ক্ষেত্ৰত যাৰ বিষয়ে তুমি জানিব বিচাৰিছিলা সেই ছোৱালীজনী মোৰ লগত আছে যাৰ বিষয়ে তুমি জানিব বিচাৰিছিলা যাৰ বিষয় বুলি ক'বলৈ যাওঁতে আমি about whom to as a conjunction হিচাপে ব্যৱহাৰ কৰিম সো whom আমি জেনেদৰে ব্যৱহাৰ কৰিলো আমি প্ৰথমতে whom আমি as a conjunction হিচাপে জেনেদৰে ব্যৱহাৰ কৰিলো ঠিক একেদৰে আমি ব্যৱহাৰ কৰিম কিন্তু বাক্যটো যেতিয়া অৰ্থটো অলপ পৰিৱৰ্তন হৈ যায় এনেকুৱা ক্ষেত্ৰত আমি about whom for whom with whom according to the meaning আমি ইউজ কৰো সো এটা ফার্স্ট এক্সাম্পলটো চাওক ফার্স্ট এক্সাম্পলটো কি কৈছে the girl সো বাক্যটো চাওক the girl about whom যাৰ বিষয়ে you wanted to know তুমি জানিব বিচাৰিছিলা is with me তুমি যাৰ বিষয়ে জানিব বিচাৰিছিলা মোৰ লগত আছে সো বাক্যটো চাওক কি কৈছে the girl about whom you wanted to know is with me তুমি যাৰ বিষয়ে জানিব বিচাৰিছিলা সেই ছোৱালীজনী বৰ্তমান মোৰ লগত আছে সো আমি অতি সহজে বাক্যটো কলো the girl about whom you wanted to know is with me তাই মোৰ লগত আছে ঠিক তেনে ধৰণে নেক্সট বাক্যটো চাওক নেক্সট বাক্যটো কি কৈছে the lady about whom বাক্যটো চাওক the lady about whom মহিলা গৰাকী যাৰ বিষয়ে you are searching তুমি বিচাৰি আছা the lady about whom you are searching মহিলা গৰাকী যি গৰাকীৰ বিষয়ে তুমি বিচাৰি আছা so is a police officer তাই এগৰাকী পুলিশ বিষয়া so তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো যি গৰাকী মহিলাৰ বিষয়ে তুমি সাৰ্চ কৰি আছা বিচাৰি আছা সেই মহিলা গৰাকী এগৰাকী পুলিশ অফিচাৰ সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কলো the lady about whom you are searching for is a police officer এনেদৰে আমি about whom বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় জানিব পাৰিলে whom আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো বা with whom for whom about whom আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰো যদি ভিডিওটো ভাল পালে যদি ভিডিওটো আপোনালোকৰ উপযোগী হল প্লিজ ভিডিওটো লাইক কৰিব আৰু সকলোৰে মাজত শেয়াৰ কৰি দিব যাতে অসমৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে ইংৰাজীৰ এই কথাবোৰ শিকিব পাৰে আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি লব মই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আপোনালোকৰ বাবে ৰেগুলাৰ আনি থাকো থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও